সবে মোক বহুত মৰম কৰিছে আৰু সবকে লগ পাই বহুত ভাল লাগিছে তাত যেতিয়া ষ্টেজত উঠিছিলা যেতিয়া তুমি উইনিং হেৰি পাইছিলা তেতিয়া তোমাৰ অনুভৱ কেনেকুৱা আছিল মোৰ অনুভৱটো মানে একো ক'ব বিচাৰি মানে নোৱাৰোঁ আৰু মানে ইমান ভাল লাগিছিলে মানে ক'ব নোৱাৰি আৰু এই সকলো যে সফলতা এই সফলতাৰ কাক তুমি ধন্যবাদ দিয়া মই প্ৰথমতে মোৰ দেউতাক মই বহুত ধন্যবাদ জনাইছোঁ কাৰণ দেউতাই মোৰ লগত বহুত সহায় কৰিলে হয় আমি সুমন মৰাণক আমাৰ মাকুমৰ সমূহ দল সংগঠন সদৌ মৰাণ ছাত্ৰসন্থা মাকুম আঞ্চলিক সমিতি অসম জাতিৰ পৰা যুৱ ছাত্ৰ পৰিষদ মাকুম আঞ্চলিকৰ যি কমিটি আছে তেওঁলোকে আৰু আমাৰ মাকুম অঞ্চলৰ সমূহ দল সংগঠনে আজি সুমন মৰাণক সম্বৰ্ধনা জনোৱা হ'ল আমি তেখেতক শুভেচ্ছা জনাইছোঁ যে তেখেতে ভৱিষ্যৎ দিনত যি বাংলাৰ তেখেত কম্পিটিশ্যনত বিজয় হৈ আমাৰ তিনিচুকীয়া তথা কাকোপথাৰ বাকী আৰু সমূহ অসমবাসীৰ হৈ তেখেতে যি তেওঁ যি আৰু যি সন্মান বুটাবলৈ সক্ষম হৈছে তেখেতৰ আগন্তুক দিনত যেন তেওঁ আৰু আগুৱাই যায় তাকে আমি শুভকামনা জনাইছোঁ ভৱিষ্যত দিনত তেখেতৰ ভৱিষ্যত সুন্দৰ হওক তাকে কামনা কৰিছোঁ হয় আমি উঠি অহা প্ৰজন্মক আমি এইটোৱে আহ্বান জনাওঁ যে তেওঁলোকে যি এনেকুৱা ধৰণৰ কম্পিটিশ্যন তেওঁলোকে যেন অসমৰ পৰা গৈ যে এনেকুৱা এটা কাকপথাৰ ভিতৰুৱা অঞ্চলৰ গৈ যে তেখেতে যে আজি উইনাৰ হ'ব পাৰিছে আমি আহ্বান জনাইছোঁ যে অসমৰ গাঁও ভূঞে থকা যি তেওঁলোকৰ লুপ্ত প্ৰতিভা তেওঁলোকে যি বিকাশ কৰিবৰ বাবে যে তেওঁলোকে বাহিৰলৈ যাতে ওলাই যায় তেওঁলোকে বিভিন্ন ধৰণৰ এনেকুৱা মানে প্ৰতিযোগিতামূলক হেৰিত তেওঁলোকে অংশগ্ৰহণ কৰক আৰু ভৱিষ্যত দিনত তেওঁলোকে নিজৰ লগতে অসমখনৰ সমূহ মানে বিশ্ববাসীৰ আগত তেওঁলোকৰ নিজৰ পৰিচয় দাঙি ধৰিবৰ বাবে মই অনুৰোধ জনালোঁ